উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত হস্তস্থান লাভ করা যোরহাটর নন্দিতা দাস হব পারে আন বহুতরে বাবে অনুপ্রেরণার উৎস। পিতৃয়ে মানুহৰ ঘৰে ঘৰে মছলা বিক্ৰী কৰি লাভ কৰা সামান্য পৰিমাণৰ উপাৰ্জনেৰে অতি কষ্টৰ মাজেৰে নন্দিতাই অধ্যয়ন কৰি গৈছিল আৰু তাৰ আহাতিত ফল লাভ কৰিলে নন্দিতাই। পিতৃয়ে এখন দুচকীয়া বাহনত মানুহৰ ঘৰে ঘৰে গৈ মছলা বিক্ৰী কৰে আৰু মাতৃয়ে লোকৰ ঘৰত কাম কৰে। এই পিতৃ মাতৃৰ এই সন্তান এতিয়া অসমৰ ভিতৰত জিলিকি উঠিছে। হয়, উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত হস্তস্থান লাভ কৰা যোৰহাটৰ নন্দিতা দাস হ'ব পাৰে আন বহুতৰ বাবে অনুপ্ৰেৰণাৰ উৎস। পৰিয়ালৰ কষ্টৰ মাজেৰেও যে এক সুন্দৰ ফলাফল পাব পাৰি তাৰেই উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিলে এইগৰাকী ছাত্ৰী নন্দিতা দাসে। পাপাই বহুত কষ্ট কৰে, সেইটো বুজি পাওঁ। গৰম দিনততো আগততো পাপাই চাইকেল দি মাৰিছে যে পাপাৰ, তাৰপিছত লাহে লাহে গাড়ী ল'লে, গাড়ী লোন লৈ পেলাই গাড়ী ল'লে, তাৰপিছত গাড়ী দি চলালে। এতিয়া এই পৰিয়ালটিৰ জ্যেষ্ঠ কন্যা নন্দিতাই পিতৃ মাতৃৰ কষ্ট উপলব্ধি কৰি অতি নিষ্ঠাৰে সীমিত সুবিধাৰ মাজেৰে চলাই গৈছিল অধ্যয়ন। আৰু নন্দিতাৰ এই কষ্ট অধ্যৱসায়ৰ ফল হিচাপে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাণিজ্য শাখাত অসমৰ ভিতৰতে ষষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হয়। দেউতাই বেছি ভালকৈ মোক হেল্প কৰিছে এইটো ইমান ভাল ৰিজাল্ট কৰিবৰ কাৰণে। নাই ভবা, একদমেই ভবা নাছিলোঁ। অকল কিন্তু আমাৰ ছাৰ এজন আছিলে যোনে কৈছিলে তোমাক ষ্টেণ্ড কৰিব লাগিব দেই, মানে ছাৰৰ মোৰ ওপৰত বিলিভটো আছিলে। তাৰপিছত আৰু মই ভাবিলোঁ ইমান ভবা নাই, তাৰপিছত পৰীক্ষাটো যেনেকৈ নৰ্মেলি পঢ়ি দিওঁ ভালকৈ পঢ়ি দিলোঁ আৰু। তাৰপিছত আৰু গম নাপালোঁ, ৰাতিপুৱা গম পাইছোঁগৈ চবেই কথা পাতি আছে, নন্দিতা দাস কোন, নন্দিতা দাস কোন, তেতিয়া গম পাইছোঁ অ' মই ছিক্স ৰেংক পাইছোঁ তেতিয়া গম পাইছোঁহি। এই সৰু ভাড়াঘৰটোৰ এইখন টেবুলতে পঢ়ি উচ্চতৰ মাধ্যমিকৰ প্ৰস্তুতি চলাই গৈছিল নন্দিতা দাসে। আন বহু ছাত্ৰ ছাত্ৰীৰ তুলনাত অতি সীমিত সুবিধাৰ মাজেৰে তেওঁ পঢ়িছিল। সহজ সৰল পিতৃ মাতৃয়ে যেন বুজিবই পৰা নাই নন্দিতাৰ এই সফলতাৰ কথা। কন্যাৰ পৰীক্ষাৰ ফলাফলত অভিভূত হৈ পৰিছে তেওঁলোক। প্ৰিন্সিপালে ফোন কৰিলে কলেজৰ পৰা, তাৰপিছত ছোৱালী কান্দিব ল'লে। মই যে কি হ'ল কি হ'ল এনেকে এনেকে কথা বোলে, মই ক'লো ভালকে খুলি কওঁ, মই পঢ়িব নাজানো নাজানো। তাৰপিছত ছোৱালী ক'লে এনেকে এনেকে কথা, মই কৈছো তই ভালহে ৰিজাল্ট পাইছ, তই ভালহে কৰিছ, তই কান্দিছ কেলে। বহুত কষ্ট কৰিছো, কাম কৰিছো, দেউতাকে কাম কৰিছে, দেউতাকেও খুৱাই আছে, বৰ ধুনীয়াকে পাছ কৰিছে, মোৰ বহুত ভাল লাগিছে। দেউতাকে আমি ভাত বনোৱা কাম কৰোঁ এনেকে। নন্দিতাৰ এই সফলতাই পুনৰবাৰ প্ৰমাণ কৰি দেখুৱালে মনত ইচ্ছা থাকিলে আৰু একাগ্ৰতাৰে কাম কৰিলে নিশ্চয় সফল হ'ব পাৰি। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।